নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে ব্ৰেকৰ পিছত সকলোকে স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান উদ্যমী অসম উইমেন ইন বিজনেছ আৰু এই যি আলোচনাত আমাৰ সৈতে সংযুক্ত হৈ আছে কেইগৰাকীমান অসমৰে উদ্যমী মহিলা আৰু নিউয়ৰ্কৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে ৰীতা কাকতি শাহ তেওঁ এগৰাকী উদ্যমী মহিলা আৰু তেওঁ লেখক মই এতিয়া অন্য এটা বিষয় আলোচনা কৰিব বিচাৰিম আপোনালোকে সকলোৱে এক প্ৰকাৰ টু সাম এক্সটেন্ট সফল হৈছে ৰিটায়ু এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ তেওঁ ওনাৰ এতিয়া সচৰাচৰ দেখা যায় বহুত বিষয় আহি পৰে ইনভেষ্টমেণ্ট আহি পৰে মাৰ্কেট ৰিচাৰ্চ আহি পৰে কনজিউমাৰ বিহেভিয়াৰ আপোনালোকৰ যিসমূহ প্ৰডাক্ট আছে সামগ্ৰীসমূহ আছে ক'ত চেল কৰিব আৰু এটা আহি পৰে গ্লোবেল মাৰ্কেট ৰিটাৰ ওচৰলৈ যাম সেই কথা পাতিম তেওঁৰ পৰা জানিম এতিয়া মোৰ প্ৰথম প্ৰশ্নটো হৈছে আই উড লাইক টু আস্ক সোনাক্ষী ইউ হেভ এন আইডিয়া how will you connect it to the money like how will you connect it to the investors can you start a business with an idea but without money I think like on the of your own yes on just like the idea part or the positivity part if you have an idea if you believe in it you can definitely mint the money but the problem is when you connect it right you might not understand जो मैं सोच रही हूँ शायद आप नहीं समझो कि अच्छा यही चीज़ है so that's when the play comes of not just the entrepreneur because that person has an idea they can arrange the products but a very good team who can turn into money that's where marketing the sales the exposure in terms of other connections for example if I want to sell it to a buyer in Mumbai right. how do I reach them either I call them or you know like normal Google search or something or there are platforms for example there are events that keeps happening in Bangalore in Kolkata in Delhi there you meet that buyer seller meet is there then you can connect with them but etu nai amar logot yate গুৱাহাটীত থাকিলে হেতু নাই গুৱাহাটীত যে বিভিন্ন মেলাবোৰ হৈ থাকে ট্ৰেড ফেয়াৰবোৰ হৈ থাকে তাত আপোনালোকে এভিনিউজ নাপায় নেকি মই হেতু ক'ব বিচাৰিছো যে ট্ৰেড ফেয়াৰ যোনখিনি হয় হেখিনি ট্ৰেডিশনাল হ্যান্ডলুম হ্যান্ডিক্ৰাফট যোনটো মাৰ্কেট আছে হেতুৱে ইমান বছৰৰ পৰা দেখি আছো না আমি কিয় মানে হেতুতে মই ক'ব বিচাৰিছো যে আমি অসমত কিয় এনেকুৱা কালা ঘোৰা যোনটো বম্বেত হয় বা দিল্লীত দস্তকাৰ হয় বা আপোনাৰ মানে বেংগলোৰত 100 হ্যান্ডস হয় এইবোৰ মানে ফ্ল্যাগশিপ ইভেন্টস হয় যোনে আৰ্টিজানস আৰু ডিজাইনাৰ্স তেওঁলোকক এটা প্ল্যাটফৰ্ম দিয়ে নিজৰ প্ৰডাক্টখিনি গ্লোবেল মাৰ্কেটত প্ৰেজেন্ট কৰিবলৈ হেতু আমি অসমত কিয় নকৰো এতিয়া কি হৈছে আমি যদি গ্লোবেল মাৰ্কেটত যাব বিচাৰো তেতিয়াও আমাৰ ওচৰত এভিনিউজ নাই আমি এক্সপোৰ্ট প্ৰমোশন কাউন্সিল অফ ইণ্ডিয়াৰ যোনখিনি এক্সিবিশনছ হয় তাত আমি যাব পাৰো কিন্তু তাত আপোনাৰ এটা মানে আপোনাৰ নৰ্থ ইষ্ট এটা পেভিলিয়ন থাকে তাত আপোনাৰ নিৰ্দিষ্ট কেইটামান ব্ৰেণ্ডজকে লৈ যাব পাৰে যে আমি যদি তেনেকুৱা এটা প্ল্যাটফৰ্ম অসমত পাও য'ত আমি তেনেকে যোনখিনি ৱৰ্কিং কৰিব পাৰে যোনখিনি গ্লোবেল বায়াৰ আছে তেওঁলোকেও যাতে আহি পেলাই আমাক যেনেকে এইবোৰ এতিয়া মই যদি স্পেসিফিকলি কালা ঘোৰা ফেষ্টিভেল কোট হয় মুম্বাইত হয় ডিফাৰেন্ট কেনেকে আমাৰ ইয়াৰ ফেষ্টিভেলত কে ডিফাৰেন্ট আমাৰ ইয়াৰ ট্ৰেড ফেয়াৰ কোনকে ডিফাৰেন্ট আপোনাৰ ডিফাৰেন্ট হয় কাৰণ তাত ইউনিক ডিজাইনস আৰু ইউনিক ডিজাইনাৰ্ছৰ প্ৰডাক্টস আপুনি এতিয়া কালা ঘোৰাত আপুনি যদি নিজে পাৰ্টিসিপেট কৰিব হয় সবকে পাৰ্টিসিপেট কৰিব নিদিয়ে তেওঁলোকে চাব দস্তকাৰত আপুনি দেখাব লাগিব দিল্লীত যোনটো দস্তকাৰ আছে যোনটো সবতছে ডাঙৰ আৰ্টিজানাল প্ল্যাটফৰ্ম হয় তাত আপুনি দেখাব লাগিব যে আপুনি কেনেকে ডিফাৰেন্ট হয় আপুনি ট্ৰেডিশনাল বস্তু বিক্ৰী কৰিছে তাৰ কাৰণেটো আপুনি এই হুনাৰ হাট বা এনেকুৱা ধৰণৰ এক্সিবিশনছ আপোনাৰ হৈয়ে থাকে কিন্তু আমাৰ নিচিনা মানুহ যোনে আপোনাৰ যেনেকে তেও কৰিছে কন্টেম্পৰেৰী আৰু যোনটো ট্ৰেডিশনালৰ এটা মিক্স কৰিছে মানে মই তেনেকে আপোনাৰ মানে ট্ৰেডিশনাল কন্টেম্পৰেৰী সব ধৰণৰ জুৱেলাৰী কৰো আৰু নিজে ডিজাইন কৰি জুৱেলাৰী কৰো হেখিনি কাৰণে আমাক এটা প্ল্যাটফৰ্ম লাগে যোনটো আমি ভাবু যে অসমত হেতু স্কোপ আছে যেনেকে আপোনাৰ হৰ্নবিল ফেষ্টিভেল নাগালেণ্ডত হয় ডিসেম্বৰ ফাৰ্ষ্ট উইক সবে জানে হৰ্নবিল নাগালেণ্ডত হয় কিন্তু অসমত তেনেকুৱা একো ফেষ্টিভেল নাই যোনে মানে আপোনাৰ গ্লোবেল মানুহখিনিক যাতে আমি আনিব পাৰো অসমত তেনেকুৱা ফেষ্টিভেল নাই যি গ্লোবেল অডিয়েন্সক এট্ৰেক্ট কৰে তেনেধৰণৰ ফেষ্টিভেলৰ প্ৰয়োজন মই আকৌ মোৰ যেটো বেসিক কোৱেশ্চন আছিল আপোনালোক সফল হৈছে এটা পৰ্যায় পাইছে গৈ আইডিয়া এটা আপোনাৰ এটা আইডিয়া এটা আপোনাৰ আছে তাক হেইটোক এক্সিকিউট কৰাৰ দিশত মূলধনৰ প্ৰয়োজন হয় এতিয়া বহুতে কয় প্ৰথমৰ যেটো মূলধন সেই মূলধনটো পৰিয়ালৰ ফালৰ পৰা আহিব লাগিব প্ৰথমতে আপুনি এটা পৰ্যায় পোৱাৰ পিছত হে চৰকাৰে আপোনাক গুৰুত্ব দিব বেংকলৈ যায় বেংকৰ পৰা লোন ল'ব পাৰিব বৰোইংছৰ ক্ষেত্ৰত মহিলাৰ যেটো ৰেকৰ্ড হেতু ৰেকৰ্ডো বৰ কিছুমান ডেটা যাইছে মহিলাই বৰোইং কৰিবলৈ ভয় কৰে হেই ধৰণৰ ৰেকৰ্ড আছে আপুনি কি ক'ব বিচাৰিব আইডিয়াটোক ইনভেষ্টমেন্টৰ লগত লিংক কৰিবলৈ লিংক কৰাৰ ক্ষেত্ৰত আপুনি আপোনাৰ কি অভিজ্ঞতা মানে মোৰ ক্ষেত্ৰতো মই প্ৰথম মইতো ফাৰ্স্ট ডিজাইনিং কমপ্লিট কৰি পেলাই মই এখন লেডাৰ এক্সপোৰ্ট হাউছত মই একচুয়ালি জব কৰিছিলো ফৰ দ্য এক্সপেৰিয়েন্স
বিকজ এক্সপিৰিয়েঞ্চ নহ'লে আপুনি বিজনেছত যাব নোৱাৰে হেতুৰ কাৰণে প্ৰথমতে এক্সপিৰিয়েঞ্চ হোৱাটো বহুত দৰকাৰ সকলোৰে প্ৰয়োজন কাৰণ এক্সপিৰিয়েঞ্চটোৱে মেটাৰ কৰে কাৰণ মই এটা প্ৰডাক্ট ডেভেলপ কৰিবলৈ যাওঁতে তাৰ তলত বহুত কিছুমান ষ্টেপ থাকে যিখিনি ষ্টেপ কেৰি কৰি পেলাই মই সেই প্ৰডাক্টটো ডেভেলপ কৰিম মই সেইখিনি বুজিলো মোৰ মূল কোৱেশ্চনটো লৈ আহো এই মানি পাৰ্ট হয় তো হেতু ক্ষেত্ৰত মই যেতিয়া মানে বস্তুটো দেখিলো যে বস্তুৰ মানে মই যেতিয়া বস্তুটো ষ্টাৰ্ট কৰিবলৈ মই ভেঞ্চাৰটো ষ্টাৰ্ট কৰিব ভাবিলো তেতিয়া মই ভাবিলো যে জবটো মই কৰিব নোৱাৰো তো জবটো এৰি পেলাই সেই মোৰ যোনখিনি মই স্যালাৰি পাইছিলো মোৰ স্যালাৰি পইচাৰে মই ষ্টাৰ্ট কৰিছিলো ফাৰ্ষ্ট অফ অল 10,000 অনলি ইনভেষ্ট কৰিছিলো আৰু হেতু মোৰ লাইফৰ মানে এটা বহুত মানে ৰিস্ক আছিলে আৰু হেতু ষ্টাৰ্ট কৰিছিলো মই দিল্লীত আৰু হেতুৰ কাৰণে মই নিজে ইনস্পায়াৰ হওঁ সেই বস্তুটো আকৌ মই ৰিকল কৰোঁ যেতিয়া মই আকৌ সেই জেগাটোত ৰিকল হৈ পেলাই মই আকৌ কেতিয়াবা যদি মোৰ অলপ ডাউনো হৈ যাওঁ তো সেই বস্তুটোৱে মোক আকৌ উৎসাহ যোগায় ইচ্ছা থাকিলে সকলো সম্ভৱ হ'ব পাৰে ৰীতা আপুনি শুনিলে সকলোকে শুনা পাইছে তেওঁলোকে যি প্ৰডাক্ট প্ৰডিউস কৰে সেই প্ৰডাক্ট তেওঁলোকে সেল কৰিব বিচাৰে গ্লোবাল মাৰ্কেটত তেওঁলোকে যাব বিচাৰে কানেক্ট হ'ব বিচাৰে তেওঁলোকে ভাবে তেওঁলোকৰ প্ৰডাক্ট গ্ৰহণ কৰিব একসেপ্ট কৰিব গ্লোবাল মাৰ্কেটত আপোনাৰ কি সাজেশন আপুনি ইতিমধ্যে এখন কিতাপো লিখিছে এন্টাৰপ্ৰেনাৰ আপুনি নিজে এগৰাকী এন্টাৰপ্ৰেনাৰ আপুনি অসমৰ লগতো কানেক্ট হৈ থাকে গতিকে আপুনি কি সাজেষ্ট কৰিব বিচাৰিব গ্লোবাল মাৰ্কেটটো ক্যাপচাৰ কৰিবলৈ ক্যাপচাৰ নকৰিলে এটলিষ্ট তাত তেওঁলোকে এন্টাৰ কৰিবলৈ তেওঁলোকে কি ষ্টেপ ল'ব পাৰে Great question. So the first thing is when you have a product, do you have a product or do you have a service? And when you're trying to market, forget globally, even if you're marketing within Assam, within the Seven Sisters outside, what are you marketing? How are you marketing? Who knows you do what you do? And how is it going to change somebody's life? How does it differentiate from a competitor who does something somewhat similar? Because when you go to these trade fairs, when you go to these markets, they do, you're right, they pick only few companies, like for example, one in the cookery field, one in artisan field, and sometimes you feel I can't even get there. Well, how do I get a word across? So you have to kind of differentiate yourself, number one. What is different about your product? Are you creating more jobs? Are you using different handling products? What are you doing that is changing people's lives? When you go to the international market, it's very much the same. You know, you have to first convince people, why is it that somebody needs your product? How are you changing people's lives? People like organic products these days. People like things that come directly made by hand. That is one thing in your advantage. And then once you convince somebody, you know, there's the Department of Ministries and Trade Affairs that the government actually run and they're doing an active promotion right now where they want to actually help Assamese products go elsewhere. So, but in order for them to do that, you have to show them how they can sell it elsewhere. And then there's trade rules, there's license rules, there's tax rules involved as well. But ultimately, you have to convince people, how is this going to be a product elsewhere? And then how are you going to fund it? You know, we've talked about today bootstrapping. When I started UMA, I bootstrapped, means I used my own money. How much is that going to take you? How is somebody going to get a return if they invest in your product? When you go overseas, when you go international, that's first and foremost what people are going to know. Are they going to make a return? It's a business. It's not a feel-good thing. The minute you go internationally, it might be a great product that changes people's lives, but at the end of the day, can you convince someone, how are they going to make money and make a return on your product? So it's things like that. You have to get together in that pitch deck you put together. In Silicon Valley, I do a lot of work there in the West Coast, 80% of businesses fail, whether it's local, forget overseas, even local businesses. Why? They run out of money and they fail to convince the venture capitalists of how they're going to make a return on the product. So first and foremost is you have to really convince others, how is it going to change other people's lives? How are you going to make a return? How is it going to grow and scale up? Yeah. Thanks, Rita. They want a basic idea. They want to talk about convince kora. Sonakshi convince koribole jihokol manho convince koribo. They want to reach out koribole. Social media good at a bhal maidyam is a good platform. Social media is the, yes, I think that is the one platform जो हम लोग सब daily use करते हैं. Because that is the easiest one. Yeah. It's the easiest access to. Because wherever you go, even if it's like, you know, newspaper media, it is expensive. You want to put any ad, it is expensive. But opening an Instagram account is not expensive. Opening a Facebook account is not costly. Sonakshi, মই এটা বিৰতি ল'ব লাগিব, ব্ৰেক ল'ব লাগিব। প্ৰিয় দৰ্শক, এটা